এবাৰ এটা ইউনিক পিকনিক খালো য'ত আমি বাঁহৰ চুঙাত ভাত বনালোঁ, কুকুৰা মাংস, গাহৰি মাংস, পাছত জুইত দি হেকি মাংস, জুই থেকা, বিলাহী, পিটিকা ইত্যাদিবোৰ খালোঁ। এই পিকনিকটোত আমি কোনো ধৰণৰ গেছ বা খৰি লৈ যোৱা নাছিলোঁ। তাতে গৈ পাই আমি বাঁহৰ খৰি গোটালোঁ, বাঁহৰ চুঙা কাটিলোঁ আৰু সকলোবোৰ খাদ্য সেই তাতে প্ৰিপেয়াৰ কৰিলোঁ। এই সকলোবোৰ খাদ্য অসমৰ ৰাভা সম্প্ৰদায়ৰ লোকসকলে যিদৰে বনায় তেনেকুৱা ষ্টাইলত বনোৱা হৈছিলে। চুঙাত ভাত বনাওঁতে ডাইৰেক্ট নিদি এখিলা পাতৰ ভিতৰত চাউলখিনি দিয়া হৈছিলে, নাৰদিহিঙীয়া নামৰ পাত। প্ৰথমতে ভাত আৰু মাংস বনাবৰ কাৰণে বাঁহৰ চুঙা কাটি লোৱা হ'ল। মাংস বনাই থাকোঁতে এটা বস্তু ইউনিক মই মন কৰিলোঁ, সেইটো হ'ল এপিচ মাংস অগ্নিদেৱৰ তাক উচৰ্গা কৰা। এই চাউল দি ভৰাই দিয়া পাতখিলাৰ নাম হৈছে নাওডিঙীয়া পাত, কাৰণ পাতখিলা দেখিবলৈ নাৱৰ দৰে। এই পাতখিলাৰ ভিতৰত চাউলখিনি দিয়াৰ কাৰণে ভাতখিনি সিজাৰ পাছত চুঙাটো নাকাটিলেও ধুনীয়াকৈ ভাতখিনি উলিয়াই নিব পাৰি। ভাল লাগবো।
আশা করো ভিডিওটো চাই ভাল পালে আর বেশি লিখলিয়া নকরো বাই বাই এতিয়া।